বাবারও মহিলা স্কুল আছে ভালো লাগছে। আর এদের লোকাল সুযোগ বেড়েছে সুন্দর সুন্দরকে অর্গানিক টাইম থেকে এই সবজি বা বেড়েছে সুযোগ বেড়েছে মুড়ি চপের কাঠিটা মিঠা লাগবে ওর চাহিদা বেড়েছে চপের গুলো 50 টাকা করবে হাজার 100 টাকা হাজার সবজি বিলাক যিমানে দাম নহওক তথাপি মানুহবিলাক খাব এৰা নাই। সবজি নাখালে কি খাব? আৰু এইবিলাক অৰ্গেনিক সবজি বহুত ভাল সবজি হয়, সেইকাৰণে দামো বেছি, খোৱা টেষ্ট আছে এইবিলাক। এতিয়াৰ সবজিৰ দামবিলাক শুনি আছো, সবজিৰ দামবিলাক জানিলেহে ভাল লাগে না। সবজিবিলাক দেখিলোঁ, এতিয়া সবজিৰ দামবিলাক শুনো কেনেকুৱা দাম। ফ্ৰেছ ফ্ৰেছ একদম সবজিবিলাক, তো এতিয়া দামবিলাক শুনি আছোঁ। আৰু ইয়াৰ কিছুমান সবজিবিলাকৰ নাম নাজানো, নামবিলাক শুনি লওঁ। লওঁ মাটি কি লওঁ? বঙাইয়া সৰপুঙা আৰু গোবিন্দা ৰাম গোবিন্দা সৰপুঙা এইটো গুটি গুটি কৰি যে ভাগা দিছে, এইটো হ'ল আফুলুকা বুলি। ইহঁতৰ ভাষাত আফুলুকা বুলি কয়, আমি চকৰেকা তিতা বুলি কওঁ। এই তিতা কেৰেলাৰ নিচিনাই, তিতা ভাজি খায়, সিহঁতে খাৰ দিও বনাই খায়। প্ৰচাৰ এক্সাৰ চাবলৈ আৰু দে হেঙচ ভাগা লাগে 100 টকাকে তিনিটা চাৰি দালা লাও দে লাওঁ আৰু এই ডাঙৰ লাওটো বোলে 50 টকা। ঠিকেই আছে 50 টকাটো, এইটো কিন্তু পাহাড়িয়া লাও হয় দেই, কিন্তু খাই টেষ্টি আছে, এইটো বহুত ভাল। স্কোয়াশ ভাইটা আপুনি স্কোয়াশ দেখিছা? স্কোয়াশ ভাগাটো বোলে 100 টকা, ইহঁতৰ ভাগাত ৰেক্সা চা বুলি কয়। এইটো লিচু নিচিনা যে ফল আছে, এইটো বোলে বাটাম্বি, আমিতো লটক টেঙা বুলি কওঁ। টেঙা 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 মিঠা মিঠা লাগে, লিচুৰ নিচিনাই লাগে আৰু লিচুটো মিঠা, এইটো অলপ টেঙা আৰু। এইটিও ভাগাটো বোলে 100 টকা চোচা, আমি চেমচ কওঁ। আৰু বাঙি ভাত বোলে 50 টকা। বাইতা ৰং নোমা এই স্কোৱাশটো বোলে 4টা 100 টকা, আৰু এইটো বাঙি ভাগাটো বোলে 3টা আছে, এইটো 50 টকা। এই চবজিবিলাক লোকেল চবজি হয়, এইবিলাক ৰংৰামৰ ওপৰৰ পৰা আহে, গাড়ী দি লৈ আহে, তেতিয়া খুব মানুহ ভিৰ হয়। ৰাতিপুৱা 7টা বজাতে আহে, তেতিয়া গাড়ীৰ পৰা নমাই না, তেতিয়া মানুহ তামাম ভিৰ হয় একদম চবজিৰ কাৰণে। গাড়ীৰ পৰা যেতিয়া নমাই না, তেতিয়া মই আপোনালোক দেখুৱাই দিম।